আমাৰ মাজত উপস্থিত থকা মৰিগাঁৱৰ জনপ্ৰিয় বিধায়ক সন্মানীয় শ্ৰীযুত ৰমাকান্ত দেউৰী ছাৰক এখন গামোচাৰ এটা জাপিৰে সন্মান যাচিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। আমাৰ মাজত থকা মুখ্য অতিথিজয় ক্ৰমে ডক্টৰ ভৱেন চন্দ্ৰ নেওগ ছাৰ আৰু ডক্টৰ ধ্ৰুৱজ্যোতি দাস ছাৰ, তেখেতলোকক জাপি গামোচাৰে সন্মানিত কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। শ্ৰী নবীন চন্দ্ৰ কোঁৱৰ পি জি ডি মৰিগাঁও গাৰ্লছ এছ এছ স্কুল, তেখেতক মঞ্চতে আহ্বান জনাইছোঁ। নবীন চন্দ্ৰ কোঁৱৰ শিক্ষক দিৱসৰ মূল উদ্দেশ্য কি এই সম্পৰ্কে আমাৰ নেহেৰু ডাঙৰীয়াই দেখিছোঁ। আজি মুখ্য অতিথি নেহেৰু ডাঙৰীয়াই স্পষ্টভাৱে আপোনালোকক বুজাই গৈছে আৰু কোৱাৰ মই অৱকাশ নাই বুলি ভাবিছোঁ। তথাপি যে যিজন বৰণ্য অধ্যাপক আৰু দাখনি পণ্ডিত সাহিত্যিক ৰাজনীতিবিদ অকল ভাৰতবৰ্ষই নহয় পৃথিৱীত তেখেতে সুৰঞ্জিত সোণালী আখৰে জিলিকি জিলিকাই থৈ গৈছে। তেখেত পণ্ডিত কাৰণে শিক্ষকক শিক্ষকৰ কাৰণে বিভিন্ন মহাবিদ্যালয় বিভিন্ন প্ৰাচাৰ্য বিদ্যালয়ত শিক্ষতা কৰি কি পাৰদক্ষিতা অৰ্জন কৰি থাকিব গ'লো আৰু 1888 চনত জন্মগ্ৰহণ এই 5 ছেপ্টেম্বৰ জন্মগ্ৰহণ কৰি যি ভাৰতবৰ্ষৰ কাৰণে আৰু পৃথিৱীৰ কাৰণে যি প্ৰতিভা অৰ্জন কৰি থৈ গ'ল তাৰ আজি বিকশিত কাৰণে বিকাশ কাৰণে আজি তেখেতৰ নামত শিক্ষকসকলৰ যি শ্ৰদ্ধা যি সন্মান বিভিন্ন দেশে বিভিন্ন ৰাজ্যাপন কৰা দেখিবলৈ পোৱা গৈছে। মই বিশেষকৈ মৰিগাঁও জিলাৰ এই শিক্ষক দিৱসটি আজি যেনেধৰণে গাম্ভীৰ্যপূৰ্ণভাৱে আপোনালোকে কৃতি শিক্ষক বাছি বাছি তেখেতসকলক সন্মান জনাবৰ কাৰণে যি ব্যৱস্থা গ্ৰহণ কৰিলে তাৰ কাৰণে
শিক্ষক সমাজৰ শৈক্ষিক আৰু বাতাৱৰণ আৰু আজি প্ৰজন্মসকলক এটা বাৰ্তা প্ৰেৰণ কৰাৰ কাৰণে প্ৰেৰণা দিলে সেই প্ৰেৰণাটো মই ধন্যবাদ জনাইছোঁ আৰু আশা ৰাখিছোঁ যে এনেধৰণে পৰম্পৰাগতভাৱে এই 81 সংখ্যক অহা বছৰ 82 সংখ্যক পৰম্পৰাগতভাৱে যেতিয়ালৈকে পৃথিৱী জীয়াই থাকিব তেতিয়ালৈকে দাক্ষণি পণ্ডিত সপ্তবলী ৰাধাকৃষ্ণ নামত এই শিক্ষক দিৱসটো টিচাৰ্ছ ডে' টিচাৰ্ছ ডে' উদযাপন কৰি থাকিব শ্ৰদ্ধাৰে আপোনালোকক প্ৰণাম জাচি আৰু উদ্যোগীসকলে আমন্ত্ৰণ কৰি বা বক্তব্য দিয়া তেখেতসকলৰ প্ৰতি শ্ৰদ্ধা জনাই মই মোৰ সামৰিছোঁ নমস্কাৰ তথা মৰিগাঁও জিলাৰ নৱনিযুক্ত উপায়ুক্ত মানৱ দৰদী কৰ্তব্যপৰায়ণ আৰু সমাজৰ প্ৰতি একান্ত নিষ্ঠা থকা ব্যতিক্ৰমী এজন উপায়ুক্ত শৰ্মা ডাঙৰীয়া মৰিগাঁৱৰ প্ৰতি শ্ৰদ্ধাৰ আৰু জনপ্ৰিয় বিধায়ক মোৰ শ্ৰদ্ধাৰ দেউৰী ডাঙৰীয়া মঞ্চত উপৱিষ্ট আমন্ত্ৰিত বিশিষ্ট অতিথি কটন মহাবিদ্যালয়ৰ কটন বিশ্ববিদ্যালয়ৰ সন্মানীয় সহযোগী অধ্যাপক শিক্ষক দিৱস বিশ্ববৰণ্য শিক্ষাবিদ পণ্ডিত ভাৰতৰ দুটাকৈ কাৰ্যকালৰ উপৰাষ্ট্ৰপতি তথা দ্বিতীয় ৰাষ্ট্ৰপতি ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণৰ জন্মদিন তেখেত ৰাষ্ট্ৰপতি হোৱাৰ পিছত তেখেতৰ জন্মদিনটো পালন কৰিবৰ কাৰণে তেখেতসকলে যিসকল অনুগামী শুভাকাংক্ষী আছিলে তেখেতসকলে তেখেতৰ জন্মদিনটো পালন কৰিব বিচাৰিছিলে এজন ব্যতিক্ৰমী শিক্ষক বৰেণ্য শিক্ষক বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ত বিশ্ববিদ্যালয়ত অধ্যয়নেৰে পৰিপুষ্ট পণ্ডিত দাৰ্শনিক ব্যক্তিগৰাকীৰ পাণ্ডিত্যত বিশ্বমুগ্ধ তেখেতৰ জন্মদিনটো যেতিয়া পালন কৰিবলৈ অনুগামীসকল কৰিছিলে তেখেতে কৈছিলে যে মোৰ জন্মদিন পালন কৰিব নালাগে মই এজন শিক্ষক আছিলোঁ গতিকে শিক্ষকৰ দিৱস হিচাপে যাতে উক্ত দিন পালন কৰা হয় সেই তেতিয়াৰ পৰা আজি 81 সংখ্যক শিক্ষক দিৱস ভাৰতবৰ্ষত পালন কৰা হৈ আহিছে শিক্ষকক গতিকে তেনে এটা পবিত্ৰ বৃত্তিত নিয়োজিত শিক্ষকসকলক চৰকাৰীভাৱে প্ৰত্যেক বছৰে শিক্ষক দিৱসত সন্মান যাচি অহা হৈছে আমাৰ বিদ্যালয়সমূহত আমাৰ ছাত্ৰ ছাত্ৰীসকলে অভিভাৱকসকলে আমাৰ শিক্ষাগুৰুসকলক সন্মান যাচি আহিছে মই অনুষ্ঠানত উপস্থিত হৈ গৌৰৱ অনুভৱ কৰিছোঁ এইকাৰণেই যে মই এজন শিক্ষক মোৰ দেউতা শিক্ষক মোৰ ঘৰত মোক 6জন শিক্ষক মোৰ দেউতাৰ ৰাজ্যিক কৃতি শিক্ষক পুৰস্কাৰপ্ৰাপ্ত মোৰ দাদাৰ ৰাজ্যিক কৃতি শিক্ষকৰ পুৰস্কাৰ পাইছিলে গতিকে শিক্ষকৰ সন্তান শিক্ষকৰ পৰিয়ালৰ এজন সন্তান হিচাপে শিক্ষক দিৱসত উপস্থিত হ'বলৈ মই ধন্য মানিছোঁ তদুপৰি এটা অতি আনন্দ আৰু গৌৰৱৰ বিষয় যে মৰিগাঁও জিলাৰ সন্মানীয় বিদ্যালয়সমূহৰ পৰিদৰ্শিকা বলি গগৈ ডাঙৰীয়ানী আচলতে মোৰ প্ৰাক্তন ছাত্ৰী মই নৰ্থ লক্ষীমপুৰ কলেজত যেতিয়া পঢ়ুৱাই আছিলোঁ তেতিয়া তেখেত মোৰ ছাত্ৰ ছাত্ৰী আছিলে অতি মৰমৰ আৰু এগৰাকী ছাত্ৰী আমাৰ ইয়াত ছাত্ৰী ইয়াতে আছে মই সঁচাকৈ ধন্য মানো জীৱনত শিক্ষকৰ সেইটো এটা আনন্দ পৰম আনন্দ আৰু এই আনন্দ প্ৰাপ্তি আমি প্ৰত্যেকজনে আচলতে অনুভৱ কৰোঁ অতি আগ্ৰহেৰে অতি আনন্দৰে আৰু অতি প্ৰাপ্তিৰে শিক্ষক দিৱস প্ৰত্যেক বছৰে পালন কৰা হয় প্ৰত্যেক বছৰে শিক্ষাগুৰুক সন্মান জনোৱা হয় কিন্তু বৰ্তমান বিভিন্ন পৰিস্থিতিৰ ক্ষেত্ৰত বিভিন্ন কাৰকৰ কাৰণে